যোৰহাট জিলাৰ নতুন মৰিয়নি সমষ্টিৰ অন্তৰ্গত তিয়গ পৰ্বতীয় গাঁৱত শিকলিৰ উদ্যোগত কালি এক বৃহৎ কৃষি সামগ্ৰী বিতৰণ কৰা হয় অবিবাহিত মহিলাক স্বাৱলম্বী কৰিবৰ বাবে অহৰহ চেষ্টা কৰি অহা শিকলি নামৰ অনুষ্ঠানটোৱে হাঁহ পোৱালি বিতৰণ কৰি অহাৰ পাছত এইবাৰ লখিমী আদৰিবৰ প্ৰাক্ষণত তেওঁলোকক একোখনকৈ কাচেই বিতৰণ কৰে শেডরে কৃষিজীবী অঞ্চলতৰ গোপালক সকলক একখনকৈ কোৰ বিধবা মহিলাক একখনকৈ কটাৰি আৰু নামঘৰীয় সকলক একোটা কৈ টছলাইট বিতৰণ কৰে। শেডৰে একে অনুষ্ঠানত দুজন শাৰীৰিকভাৱে অক্ষম একোখন একখন টাইচাইকেল শেয়ার প্ৰদান কৰে। শিকোলৰ মুখ্য সম্পাদক অৰূপজতি হাজৰিকা আধাৰ অনুষ্ঠানত সন্ধানী ময়না ময়নাপাড়ীছাত কন্নানী পৰগাছৰ বৰদলৈয়ে এটা বৰ্গিতৰে আৰম্ভনি কৰে। লগতে টছ প্ৰতিম বৰদলৈয়ে ৰামগুগৰ পঠাৰ কবিতা আবৃত্তিৰে সভাখন দৃষ্টিনন্দন কৰি তোলে সভাত আধাৰ আলোচনীৰ সম্পাদক তথা কৃতি শিক্ষক হেমেন কুমাৰ শইকীয়া কালিয়াপানী মণ্ডল বিজেপিৰ প্ৰাক্তন সভাপতি ৰাতুল বৰা ভাৰতীয় কিষাণ সংঘৰ যোৰহাট জিলাৰ সম্পাদক বীৰেণ দত্ত উপস্থিত থাকি শিকলিৰ এনে প্ৰচেষ্টাৰ শলাগ লয় আৰু সকলোকে শিকলিৰ এনে আদৰ্শ লবলৈ আহ্বান জনায় কোচদাৰ পৰিচালক সম্পাদক উৎপল দাসে গ্ৰাম্য অথনীতিৰ সবল কৰাৰ ক্ষেত্ৰত শিকলিৰ দৰে অনুষ্ঠানৰ অতি প্ৰয়োজন বুলি বক্তব্য দাঙি ধৰে যোৰহাট জিলাৰ পৰিষদৰ অধ্যক্ষ সুৰজিত শইকীয়াই শিকলিৰ এনে কাৰ্যৰ শলাগ লয় আৰু সমাজৰ শিকলিৰ দৰে অনুষ্ঠানৰ শতঃ অনুষ্ঠানৰ জন্ম হওক বুলি মন্তব্য কৰে ট্যক প্ৰেছ ক্লাবৰ সভাপতি বিজু টনোৱাল ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ কলিয়াপানী খণ্ড প্ৰচাৰক প্ৰাঞ্জল গগৈ মনোজ গগৈ অঞ্জন বৰবৰা মনোজ দাস ৰাজীৱ বৰা লাচিত সেনাৰ তিয়ক আঞ্চলিক সচিবান্তৰবৰা মিণ্টু গগৈ সমাজকৰ্মী অসীম বৰুৱা তিয়কৰ যুৱ সাংবাদিক বিৰাজ বৰা স্মৃতি প্ৰিয়া লাহল শতাধিক ৰাইজ উপস্থিত থাকি কৃষকসকল উৎসাহিত কৰাৰ লগতে অনাগত দিনত শিকলি অনুষ্ঠানক সহায় সহযোগ কৰাৰ আশ্বাস প্ৰদান কৰে যোৰহাট জিলাৰ সেৱাৰ বিষয়ববীয়া জগন্নাথ অগ্নি বৰা শ্ৰীমন্ত মাধৱ বৰুৱা ৰাজীৱ কুমাৰ নাজিৰ উপস্থিত হৈ শাৰীৰিকভাৱে অক্ষম লোক দুজনক এখন হুইল চেয়াৰ আৰু এখন ট্ৰাই চাইকেল দি শিকলি অনুষ্ঠানক উৎসাহিত কৰে আৰু ৰাষ্ট্ৰীয় শ্ৰৱ সংঘ কলিয়াপনী খণ্ডৰ উদ্যোগত আজি অনুষ্ঠিত হৈছে হোৱা এই কাৰ্যসূচী সম্পৰ্কত মই এইটোৱেই ক'ম যে সঁচাই অতি এটা ব্যতিক্ৰমী অনুষ্ঠান আৰু অগতানুগতিক মই ভাবোঁ আমি দেখা পাইছোঁ যে গোপালকসকলক মানে যাক আমি গোৱাল বুলি কওঁ তেখেতলোকক বিয়ালে নিমন্ত্ৰণ কৰা হৈছে তেওঁলোকক সাহায্য দিব খোজ খোজা হৈছে অবিবাহিতসকলক দিব খোজা হৈছে দিব্যাংগসকলক দিব খোজা হৈছে আৰু আপোনালোকক আমি আৰু এটা কথা আপোনালোকক জনাবলৈ পাই আমি আনন্দিত হৈছোঁ যে যিকেইটা সংগঠনে আজি উদ্যোগত এই কাৰ্যসূচী পৰ্বতীয়া গাঁৱত শিকলি উদ্যোগৰ অনুষ্ঠানত আমাৰ ভাৰতীয় কিষাণ সংঘ আৰু আৰ এছ এছ আৰ এছ এছ শ্বক সংঘ আদি অঞ্চল সা সুবিধাৰ কাৰণে কৃষকৰ কেনে সা সুবিধা দি উপকৃত কৰিব পৰা এই বিষয়েও আলোচনা কৰা হ'ল দিবাংগ যিখিনি দিব্যাংগ দুজন মানুহ আকৌ হুল চেয়াৰ দুখন আৰু কাচি কোৰ টৰ্চ লাইট আদিসমূহ এই অনুষ্ঠানটো বিতৰণ কৰা হৈছে সঁচাকৈ এই অনুষ্ঠানটো অতি শলাগ ল'বলগীয়া এক বিশিষ্ট সন্মানীয় সমাজকৰ্মী অতিথিসকলো ইয়াত উপস্থিত হ'ল উপস্থিত হৈ আজি বৃহত্ত ৰাইজৰ যি সহায় সহযোগিতা পায় আমি সঁচাই আনন্দিত হৈছোঁ আৰু আমি ভাৰতীয় কিষাণ সংঘৰ পৰা এই অঞ্চলৰ কিছু কৃষি ক্ষেত্ৰৰ বিষয়েও এটা অভ্যাস দিলোঁ ইয়াৰ কি ৰাইজৰ সা সুবিধাৰ কি কিছু কিছু ক্ষেত্ৰত অসুবিধা হৈ আছে এইটো আমি ভাৰতীয় কিষাণ সংঘৰ পৰা সেইখিনি সুবিধা বিভাগৰ কৃতপক্ষৰ লগত সমালোচনা আলোচনা কৰি আমি সকলো সহায় কৰাৰ আশ্বাস দিছোঁ লগতে ৰাইজৰো সেই উৎসাহিতই আমাকো এক প্ৰেৰণা যোগাইছে আজি অনুষ্ঠানটোত সঁচাকৈ আমি সমবেত হৈ সমভাগী হৈ যিটো আনন্দিত বা ৰাইজৰ উৎসাহ পালোঁ সঁচাকৈ আমি এই অনুষ্ঠানবিলাকৰ কাৰণে ধন্যবাদ ধন্যবাদ জ্ঞাপন কৰোঁ আজি শিকলিৰ উদ্যোগত ভাৰতীয় কিষাণ সংঘৰ সহযোগ আৰু ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ কলিয়াপানীৰ খণ্ডৰ সহযোগত আমি অবিবাহিত মহিলাসকলক আৰু বিবাহিত মহিলাসকলক আৰু গোপালকসকলক আৰু বিকলাংগ দুজন ব্যক্তিক লগতে আৰু নামঘৰীয়াসকলক আমি কৃষি সামগ্ৰী দিবৰ কাৰণে আমি আজি যি অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ আমি নিজকে আচলতে এইটোৱে মানে অনুভৱ হৈছে যে যিটো বস্তু সৰ্বসাধাৰণতে মানুহে নকৰে বিশেষকৈ আমি অবিবাহিত মহিলাসকলক আমি যি কাঁচি দিয়াৰ ব্যৱস্থা কৰিছোঁ বিধৱা মহিলাসকলক আমি কটাৰী দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু আমি নামঘৰীয়াসকলক একোটাকৈ টচ আৰু বিশেষকৈ যিসকল দিবাংগ ব্য যিজন ব্যক্তি আছিলে তেখেতসকলক ট্ৰাই চাইকেল আৰু হুইল চেয়াৰ দিয়া আমি যি ব্যৱস্থা কৰিছোঁ আমি এই ক্ষেত্ৰত যিসকলে আমাক সহযোগ কৰিছে সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যাতে আমাৰ এই কাৰ্যসূচী দেখি বা চাই সকলো এনেকুৱা বিশেষ বিশেষ ব্যক্তিসকলক যাতে সকলোৱে সহায় সহযোগ কৰে আমি তাৰ প্ৰতি সকলোকে আমি আহ্বান জনাইছোঁ